বাড়িটো এনেকুৱা হৈ থাকে, এনেকুৱা দুষ্কৃতিকাৰী, এনেকুৱা বিদেশী আৰু এনেকুৱা বিদেশীৰ এজেণ্ট অসমত বহুতো আছে। ক'লে কেতিয়াবা কেতিয়াবা বহুতে বেয়া পায়, আমি অলপ খোলামেলাকৈ কওঁ কাৰণে বেয়া পায়। পাকিস্তানী এজেণ্ট বা প্ৰ পাকিস্তানী আৰু ভাৰত বিৰোধী বহুত মানুহ ঢিং, মৈৰাবাৰী বা বৰপেটা, ধুবুৰীত বহুত জেগাত আছে। আমি প্ৰত্যেক দিনা সতৰ্ক হৈ আছোঁ, কঠোৰ হৈ আছোঁ আৰু কঠোৰ হ'ম। এনেকৈ যি ভাৰতবৰ্ষত থাকি পাকিস্তানৰ কাম কৰে, ভাৰত বিৰোধী কাম কৰে, তেওঁলোকক নাইকিয়া কৰি দিয়া হ'ব, তেওঁলোকৰ বিৰুদ্ধে বৃহৎ ব্যৱস্থা, অতি তীব্ৰ ব্যৱস্থা লোৱা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।